মহানগৰবাসী হওক বা অসমবাসী হওক কেতিয়া নিজৰ নিৰাপত্তা লাভ কৰিব বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে উগ্ৰপন্থী সংগঠনৰ ভাবুকি আহে কিন্তু সেই ভাবুকিৰ পাছতো বহুতে স্বাভাৱিক জীৱন অব্যাহত ৰাখে আৰু তাৰ মাজতে অঘটনসমূহ সংঘটিত হৈ যায় তাৰ বাবে কাক দোষাৰোপ কৰিব এটা ডাঙৰ প্ৰশ্ন আমাৰ হৈতে জ্যেষ্ঠ সাংবাদিক নৱ ঠাকুৰী আছে আৰু সতীৰ্থ সাংবাদিক কৃত্তিক কৌশিকো আছে আমি দুয়োজনৰ সৈতে বিভিন্ন বিষয় আলোচনা কৰি আছো ইয়াৰ লগত জড়িত মই আকৌ এবাৰ যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে ঋত্বিক আপুনি উল্লেখ কৰিছে যে জাহ্নৱী আৰু এই প্ৰাণময়ৰ বাহিৰেও আন এজনকো আৰক্ষীয়ে আটক কৰিছে অসমৰ আন এটা প্ৰান্তত সেই সন্দৰ্ভত আৰু কি কি ইনপুট আছে আপোনাৰ লগত প্ৰাঞ্জল ইতিমধ্যে আৰক্ষীৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই বা তেওঁলোকে এইটো নিশ্চিত কৰা নাই যে সেই যুৱকজন কোন আছিল বা সেই যুৱকজনক কেনেধৰণে জড়িত কিন্তু যি তথ্য আমি লাভ কৰিছোঁ সেই যুৱকজন আলফাৰ লগত যি কি কোনো প্ৰকাৰে জড়িত যুৱক এজন যুৱক আৰু তেওঁক গোলাঘাট আৰু নগাঁও সীমান্তত তেওঁক গ্ৰেপ্তাৰ কৰিছে এইফালৰ পৰা তেওঁ গৈ থাকোঁতে তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু আৰক্ষীৰ যিটো দল অভিযানকাৰী দল আছিল সেই দলটো তাৰ পৰা গুৱাহাটীলৈ ৰাওনা হৈছে বুলি আমি জানিব পাৰিছোঁ কিন্তু এতিয়ালৈকে আনুষ্ঠানিকভাৱে বা তেওঁ পৰিচয় সম্পৰ্কে কোনো ধৰণৰ তথ্য আৰক্ষীয়ে প্ৰকাশ কৰা নাই আৰু আৰক্ষীয়ে এটা কথা ইয়াত উল্লেখ কৰিছে যে যি দুজন যুৱক আছিল যি দুজনে ইয়াত গ্ৰেনেডটো নিক্ষেপ কৰিছিল আৰু এই স্কুটিখনত জাহ্নৱী শইকীয়াক থৈ আহিছিল সেই দুজন যুৱকক ইতিমধ্যে চিনাক্ত কৰিছে তেওঁলোকৰ ফটো সংগ্ৰহ কৰিছে বুলি আৰক্ষীয়ে কালি সংবাদ মাধ্যমতে জনাইছে আৰু অভিযানকাৰী এটা দল ইতিমধ্যে সেই দুই যুৱকক বিচাৰি অভিযান অব্যাহত ৰাখিছে হয়তো আজি বিয়লি ভাগত বা আজি বা কাইলৈৰ ভিতৰত এই দুই এদিনতে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব সেই দুজন যুৱককো আৰু সেই দুজন যুৱক গ্ৰেপ্তাৰৰ পিছত আৰু তথ্য পোহৰলৈ আহিব যে কেনেধৰণে অপাৰেট কৰিছিল আৰু কোন কোন যুৱক ইয়াত জড়িত আছে তেওঁলোকে এক্টিভ আলফা সদস্যনে আন জাহ্নৱী শইকীয়া বা প্ৰাণময় ৰাজগুৰুৱে তেওঁলোকক বেলেগ ধৰণে তেওঁলোকক নিয়োগ কৰিছে অভাৰগ্ৰাউণ্ড সদস্য হিচাপে এই সম্পূৰ্ণ তথ্য ওলাই পৰিব আৰু প্ৰাঞ্জল গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই যি প্ৰাণময় ৰাজগুৰু আৰু জাহ্নৱী শইকীয়া আৰক্ষীৰ যি জেৰা সেই জেৰাই বহু তথ্য পোহৰলৈ আনিব যদি সঠিকভাৱে সেই জেৰা কৰা হয় সঠিকভাৱে সেই তথ্য উদ্ঘাটন কৰিবলৈ সক্ষম হয় তেন্তে হয়তো পৰৱৰ্তী সময়ত বা ভৱিষ্যতে যিকোনো এই লোকসকলে কৰা পৰিকল্পনা ৰোধ কৰিবলৈ এতিয়াই সফল হ'ব নিশ্চয় ঋত্বিক আপুনি লাইনত থাকক মই পুনৰ নৱ ঠাকুৰীয়া ডাঙৰীয়া কাষলৈ আহিছোঁ চুৰ গ'লে বুদ্ধি বৰষুণ গ'লে জাপি এই আত্মপাক্যশাৰী যেন অসম পুলিচৰ ক্ষেত্ৰত বহুবাৰ খাতা দেখিবলৈ পোৱা গৈছে তেনেধৰণৰ প্ৰযোজ্য হোৱা দেখিবলৈ পোৱা গৈছে চাইবাৰ ডম ব্যৱহাৰ কৰা হ'ল এই ঘটনাৰ পাছতেই আৰু অন্যান্য যিসমূহ আনুষংগিক পদ্ধতি আছে কৌশল আছে তাৰ ব্যৱহাৰ কৰা হ'ল আৰু এওঁলোক ধৰা পৰিলে সেইখিনি পদক্ষেপ পূৰ্বৰে পৰা আৰক্ষীয়ে সক্ৰিয়তাৰে যদি পালন কৰি থাকিলেহেঁতেন হয়তো এনেধৰণৰ বিস্ফোৰণ কেতিয়াও সংঘটিত নহ'ল হয় মানে সেইটোতো হয় আৰক্ষী সদায় ডিফেন্সিভ ৰোল যিটো প্লে কৰিব লাগে মানে খেলখনত আপুনি ডিফেন্স যদি হয় আপুনি এটা গ'ল হ'ব নোৱাৰিব এটা গ'ল হ'লে আপুনি দোষী হ'ব কিন্তু ইমানটা গ'ল ছেভ কৰিলে তাৰ কৃতিত্ব সাধাৰণতে পোৱা নাযায় মই সেইকাৰণে ভাবোঁ যে আৰক্ষীৰ নিজৰো বহুত সীমাবদ্ধতা আছে বহুত আৰক্ষীৰ পোষ্ট খালী আছে তেওঁলোকক প্ৰপাৰলি ভালকৈ ফেচিলিটি দিয়া নহয় এইটো হ'ল প্ৰথম কথা কিন্তু মই ভাবোঁ গুৱাহাটী CCTV যিটো লগাৰ ব্যৱস্থা আছে সেইটো সক্ৰিয় কৰিব লাগে CCTV থকা হ'লে এই ঘটনাত হয়তো চিনাক্ত কৰাত অলপ সহজ হ'লহেঁতেন বা আৰু এটা এক ডিটাৰ্ণ হিচাপে কাম কৰে যে বহুত মানে ভয় খায় যে ইয়াৰ যদি CCTV আছে মই ওলাই যাওঁ নেকি গতিকে সেই ভয়ৰ কাৰণে কামটো কৰিব লাগে মই ভাবোঁ অসমৰ গৃহমন্ত্ৰী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই প্ৰথমবাৰৰ কাৰণে খুব ক্ষিপ্ৰতে ৰিয়েকশ্যন দিছে আদৰ দেখা যায় যে আগৰ নগৰ ঘটনা বা চিলাপথৰ ঘটনা তেওঁ 3-4 দিন সময় লৈছিলে এটা ঘটনা নিন্দা কৰিবলৈ কিন্তু যিকোনো কাৰণতে মুখ্যমন্ত্ৰী এইবাৰ সক্ৰিয় ভূমিকা পালন কৰিছে আৰু মই ভাবোঁ আমাৰ DGP আমাৰ সকলোৰে পৰিচিত কুল শইকীয়া আমি সকলোৱে কুল ডাবলৈ আনো কুল শইকীয়াই ব্যৱস্থা লওক আৰক্ষীৰ যি হিত সন্মান সেইটো ঘূৰাই আনক আৰু নাগৰিকৰ যিটো অধিকাৰ নাগৰিকৰ যিটো স্বচ্ছন্দে জীয়াই থকাৰ অধিকাৰ সেইটো তেওঁলোকে দিয়ক আমিও তেওঁলোক সহায় কৰোঁ লগতে মই ভাবোঁ ঋত্বিক কৌশিক এটা গুৰুত্বপূৰ্ণ কথা যে এই এই কেছটো যদি ভালকৈ যদি ৰিজল্ভ কৰা যায় বহুতখিনি কথা গম পোৱা যাব সেইটো মই ভাবোঁ সেইটো সঁচা আৰু যিহেতু অনুপ চেতিয়া মই ভাবোঁ আলফা সদস্য হিচাপে তেওঁৰ লগত মোৰ বহুত বিৰোধিতা আছে কিন্তু তেওঁক মই ভদ্ৰলোক বুলি ভাবোঁ এজন অনেষ্ট এজন লিডাৰ বুলি ভাবোঁ অনুপ চেতিয়া হয়তো বহুতখিনি ইনপুট দিব পাৰিব মই এক ধৰণৰ অনুৰোধ যে অনুপ চেতিয়াক যদি আৰক্ষীয়ে যদি এপ্ৰ'চ কৰে তেওঁ যদি প্ৰপাৰ খবৰটো দিয়ে কাৰণ আলফাৰ নামতো এইসকল ব্যক্তিয়ে বেয়া কাম কিছুমান কৰি আছে আমি বিচাৰোঁ আলফা এটা অধ্যায়টো সামৰণি হওক সফলভাৱে সামৰণি হওক আলফাৰ নামত বহুত ল'ৰা ছোৱালী ঢুকালে আমাৰ একমাত্ৰ বিধৱাৰ এটা ল'ৰাও আলফাৰ নামত গৈ মৃত্যুবৰণ কৰিবলগীয়া হৈছে এনেকুৱা বহু ইতিহাস আছে আমি তেওঁলোকক অৱজ্ঞা নকৰোঁ আলফাৰ অধ্যায়টো সমাপ্ত হওক অসম আকৌ শান্তিৰ পথত হওক প্ৰস্পাৰিটি আমাক লাগে সকলোৱে হওক আৰু অনুচ্ছেদে যেতিয়া আলোচনাৰ কাৰণে ঘূৰি আহিছে আলোচনা প্ৰক্ৰিয়া আগবঢ়াই নিছে আৰু বহুত আলফা লিডাৰতকৈ অনুচ্ছেদৰ অনেষ্টি আছে এইটো মই বাৰে বাৰে কৈছোঁ ইণ্টিগ্ৰিটি আছে গতিকে অনুচ্ছেদৰ সহযোগ কৰক আৰু মই ভাবোঁ পৰেশবোৰকো পৰেশবোৰকো আচলতে আলোচনাৰ মাজলৈ অহাৰ এটা পৰিৱেশ আমি সৃষ্টি কৰিব লাগে এই বয়সত তেওঁ চীন ম্যানমাৰৰ অৰণ্য জীয়াই থকাৰ কি যুক্তি আছে
তেওঁৰ বয়সৰ মানুহ আজি গাঁৱত নাতি পুত্ৰী এটা সংঘাৰলৈ বহি আছে। গতিকে পৰেশ বৰাক অসমলৈ অনা ভাৰতলৈ অনাৰ এটা পৰিৱেশ আমি সৃষ্টি কৰিব লাগে, সন্মান হওক, ডিগনিফাইড ৱেত যদি এটা আলোচনা কৰোঁ যদি কয় পৰেশ বৰাক আমি ভাল পাম। অনাহক এটা বিতৰ্ক, অনাহক এটা অলি খপনৰ পিছত হাজাৰ হাজাৰ ল'ৰা মৰি থকাৰ কোনো যুক্তি নাই। গোটেই পৃথিৱীৰ মানুহে নতুন নতুন চিন্তা কৰিছে, চাইনিজ চাইণ্টিষ্টে নতুন কৃত্ৰিম চন্দ্ৰ পৰিকল্পনা কৰিব পাৰে, ইজৰাইলৰ চাইণ্টিষ্টে কেঞ্চাৰৰ কাৰণে প্ৰতিষেধক কাম কৰিছে। আমি কি খালি আলফা আৰু আলফাৰ লগত কাজিয়া কৰি থাকিম নেকি? আমাৰ আৰু কাম নাই অসমীয়া ল'ৰাবিলাকৰ। গতিকে তেওঁলোকে ভালৰ ভাল কোন কৰিব, অসমীয়া মানুহ আমি ইণ্টেলিজেণ্ট। আপুনি দেখিব এভাৰেজ এজন ইণ্ডিয়ান তাতকৈ অসমীয়া এজন এভাৰেজ বহুতখিনি ইণ্টেলেকচুৱেল, বহুত ইণ্টেলিজেণ্ট। গতিকে আমাৰ এই প্ৰতিভা ভালকৈ ব্যৱহাৰ হ'ব লাগে। অনাহক এই যে আতংক, অনাহক যে এই যে বিপ্লৱ, এই যে সংঘাত, এই প্ৰতিহাৰ হ'ব লাগে। আৰু অসমীয়া মানুহ সঁচাই জগতত যাবলৈ সক্ষম হ'ব। অসমীয়া মানুহৰ যদি মেধা ভালকৈ যদি প্ৰয়োগ কৰা হয়, অসমীয়া মানুহ ভাল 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 পদবীত সমগ্ৰ বিশ্বজুৰি আমি নাম কৰিব পাৰিম। এই ধৰণৰ এটা যদি এটা স্পিৰিট আমি যদি কৰিব পাৰোঁ, চৰকাৰে গধুলি দেখক, আৰক্ষীয়ে সহযোগ কৰক, ৰাইজে সহযোগ কৰক, মিডিয়াই অলপ এক্টিভ ৰোল প্লে কৰক, আমি সঁচা অৰ্থত অসমখনক আমি এখন শক্তিশালী, প্ৰস্পাৰাছ, পিচফুল, প্ৰগ্ৰেছিভ প্ৰভিন্স অফ দ্য কাউণ্ট্ৰি আমি গঢ়িব পাৰিম। নিশ্চয় সুন্দৰ কথা, ধন্যবাদ জনাইছোঁ নৱ ঠাকুৰী এটা কৰিয়া। লগতে আমি সতীৰ্থ সংবাদী ঋত্বিক কৌশিককো ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি তথ্যৰ বাবে। বহুকেইটা বাৰ্তা আমাৰ এই বিশেষ বুলেটিনৰ জৰিয়তে দিবলৈ চেষ্টা কৰিলোঁ। যিহেতু উল্লেখ কৰা হৈছে যে পৰেশ বৰুৱাকো এতিয়া আলোচনাৰ মাজলৈ আহিবলৈ এক পৰিৱেশ সৃষ্টি কৰিব লাগিব, কিন্তু পৰেশ বৰুৱাই বাৰে বাৰে কৈ থাকে ইমেইল বাৰ্তাৰ জৰিয়তেই হওক বা টেলিফোনিক বাৰ্তালাপৰ জৰিয়তেই হওক যে সাৰ্বভৌমত্বৰ কথা আলোচনাত থাকিব লাগিব, তেতিয়াহে তেওঁ আলোচনাৰ মাজলৈ আহিব। সিয়ে এটা প্ৰশ্নবোধক চিন সদায় থিয় কৰাই আহিছে আৰু সেই বিষয়টোক লৈ সদায় দুদল্যমানতা বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। পৰেশ বৰুৱাই জানি বুজি আলোচনাৰ মাজলৈ আহিব বিচৰা নাই নে তেওঁক আহিবলৈ দিয়া হোৱা নাই, সেই সকলো বিষয় আমি আগন্তুক দিনতো লক্ষ্য ৰাখিম। আমি এই সন্দৰ্ভতো বহুকেইটা ধাৰাবাহিক প্ৰতিবেদন নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে আগবঢ়াই থাকিম।